हेलो गुड मॉर्निंग फ्रेंड्स वेलकम टू माय चैनल लालुक ब्लॉगार। आज मैं आपनालोকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে খুটলি পিঠা। খুটলি পিঠাটো বিহু বুলি ক'লে আমি সকলোৱে বনাওঁই, কিন্তু আজি যেটো মই খুটলি পিঠা বনাই দেখাব বিচাৰিছো সেইটো বনাম মই আজি নাৰিকল আৰু তিলৰ সৈতে। গতিকে আহকচোন আমি এই ভিডিওটো আৰম্ভ কৰো। মই বৰা চাউল লৈছো আৰু লগত লৈছো মই গুড়খিনি অকমান মই কটাইয়ে কাটি এনেকে মিহি কৰি লৈছো আৰু ইয়াত লৈছো তিল নাৰিকল আৰু গুড়। এইখিনি মই ভাজি লৈছো আৰু এইখিনি আসলে বগা তিল, এইখিনিও মই কেৰাহীত ভাজি লৈছো। এতিয়া মই এই বৰা চাউলৰ বেটাৰটো বনাই লম। ইয়াত দিম মই অকণমান নিমখ আৰু এইখিনি এতিয়া মই হাতেৰে প্ৰথমতে ভালকে মুঠি লম। মই এতিয়া পিঠাগুড়িখিনিৰ লগত গুড়খিনি মিক্স কৰি ললো আৰু এতিয়া মই ইয়াত পানী এড কৰিম। পানী মই বেছি এড নকৰো আৰু এই পিঠাগুড়িৰ বেটাৰটো মই অলপমান টানকে মাৰি লম। আমি যেনেকে আটা মাৰি লওঁ ঠিক তেনেকে মাৰি লম। মোৰ পিঠাগুড়িখিনি এয়া মোৰ মুঠি হৈ গৈছে। মই যেনেকে আটা মাৰিলে মাৰে ঠিক তেনেকে মই এয়া মাৰি লৈছো আৰু এতিয়া মই ইয়াৰ পৰা অলপ অলপ ৰাউন্ড কৰি লম হাতত লৈ এয়া এনেকে আৰু এনেকে অকমান চেপেটা কৰি দিম আৰু অকণমান এনেকে গাত কৰি ইয়াত মই নাৰিকল আৰু তিলৰ যেটো বেটাৰ বনাই থৈছিলো এতিয়া ইয়াৰ ভিতৰত মই দি দিম আৰু এইখিনি এতিয়া মই এনেকে নাৰিকলৰ বেটাৰখিনি এই লাডুটোৰ ভিতৰত সোমাই যোৱাকে এনেকে কৰি লম। আকৌ মই এটো এনেকে ৰাউন্ড কৰি দিম, ৰাউন্ড কৰি অকণমান দীঘলীয়া কৰি দিম। এটো ষ্টাইলত মই গুটেইখিনি পিঠাগুড়িৰে বনাই লম। এয়া এতিয়া মোৰ তেল গৰম হৈ গৈছে আৰু এতিয়া মই এটা এটাকৈ পিঠাখিনি ভাজি লম। এতিয়া মোৰ এই পিঠাখিনি ভাজি হৈ গ'ল আৰু মই এতিয়া এখন প্লেটত কাঢ়ি লম। মই য'ত তিল ভাজি থৈ দিছিলো এক্সট্ৰাকে সেই তিলৰ ওপৰতে এই পিঠাখিনি উলিয়াই লম। তেতিয়া মানে পিঠাখিনি গোটেই তিলখিনি লাগি যাব। এয়া মোৰ খুটলি পিঠা ৰেডি হৈ গ'ল। মই প্ৰথমতে পিঠাখিনি বনাই প্লেটত লৈ ললো আৰু যিখিনি মানে মোৰ বগা তিল ভাজি থৈছিলো সেই বগা তিলখিনি এই পিঠাৰ লগত মই মিক্স কৰিলো, মানে ওপৰে ওপৰে ছটিয়াই দিলো আৰু চাওকচোন কিমান ধুনীয়া হৈছে। আৰু আপোনালোকৰ যদি মোৰ এই খুটলি পিঠাখিনি ভাল লাগিছে তেনেহলে লাইক প্লাস কমেন্ট প্লাস শেয়াৰ কৰিবলৈ নাপাহৰিব।